হেল্ল' গাইজ, মই সাহিল আৰু আপোনালোক সকলোকে স্বাগতম জনাইছোঁ সাহিল চাউণ্ড ছিষ্টেম ইউটিউব চেনেললৈ। তো গাইজ, আজিৰ অনুষ্ঠানটো আছে ওখোৰা মৈহাটী খেলপথাৰত। তাত আজি প্ৰথমখন নৈশ ছেমিফাইনেল খেল অনুষ্ঠিত কৰা হ'ব। তো তাত চাউণ্ড লৈ গৈ আছোঁ। এইফালে আমাৰ গাড়ীও আহি গ'ল। তো আপোনালোক ভিডিঅ'টো চাই থাকক শেষলৈকে, মই আপোনালোক সকলোবোৰ দেখাই আছোঁ। তো এইফালে আমাৰ বস্তুবোৰ কৰাই আছে, গাড়ীত এতিয়া লোড কৰিব। লোড কৰিলৈ আমি ওখোৰা মৈহাটী খেলপথাৰলৈ বুলি যাত্ৰা আৰম্ভ কৰিম। তো আপোনালোক ভিডিঅ'টো শেষলৈকে চাই থাকক। আৰু যদি এতিয়ালৈ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিব। তো গাইছে, এইফালে আমাৰ বক্সবোৰ তোলা হৈ গ'ল, পূৰা লোড কৰি দিলোঁ গাড়ীখন। তো এতিয়া আমি খেলপথাৰলৈ যাত্ৰা আৰম্ভ কৰিম। হয় দে। হাই হাই বেছি থ'ব লগা হৈছে আছে কি তই জিলকি আছে ভিডিঅ' বঢ়িয়া আছে নাই ছাৰ আগতে কেনেকৈ লৰি গৈছিল আগতে কেনেকৈ থাকে চাব লাগে ভিডিঅ' কৰি নাজ না ভিডিঅ' মানে এইগিলা খালে ভিডিঅ' লাগে ন নাজ নাই এই অহাৰ নালগে ঠিকে নালকে দেই এই চিগাৰেটটো ধৰে দুইটাত মাৰে যাহা পাই নিমে বিয়া কৰা ভাবি নাপাম ভাল তাপা তাৰ লগত কি কথা আকৌ বেলেগ আনিব নাগিল সেইটোকে মাথা মাৰি নেকি ন বজাৰত দেখিছে অহাতে বনাইছিহে আৰু বেছি বলবো হ্যাঁ এই যে ভালো হ্যাঁ পুরো মাল না আইডি মেলে মারা দাও হাই ব্রো না হাই ইউটিউব চ্যানেল সাহিল সাউন্ড সিস্টেম তো গাইজ, এইফালে খেলপথাৰখন আপোনালোকে দেখিছেই। তো আহি পালোৱে। তো এতিয়া ভিতৰত যাওঁ, আপোনালোকে চাই থাকক ভিডিঅ'টো শেষলৈকে। তো এইফালে প্ৰথমতে আমি বক্সকেইটা আনিছিলোঁ। তো আপোনালোকে দেখিছিলে এই বক্সকেইটা জাপা হৈ গ'ল। এইফালে পূৰা একদম চাঙত তুলি একদম জাপি দিয়া হৈ গ'ল এইফালে। তো এতিয়া আমি এইখন গাড়ীত মেচিনকেইটা লৈ আহিছোঁ। কি আছে নাকি প্রোগ্রাম করতে আসছি ল্যাপটপ বয়া ল্যাপটপ করে না মোটা তো সরো মাৰে এইবিলাক দেখো অলপ মালটো আদা আদা নিচে যা বাল আবার ওলাখানো চাইছিন হয় চাও গাইছে এইফালে গোটেইখিনি চাঙত তোলা হৈ গ'ল আপোনাৰ দেখিছে চাগে পূৰা একদম তোলা হৈ গ'ল SWX 2600 তাৰে ওপৰত এইটো আছে SWX 1300 DX বাকী এইটো SP 800 প্ৰথমটো 800 আৰু এইটো চাইডৰটো 800 আৰু একদম ওপৰত যে আছে সেইটো হৈছে SP 200। এতিয়া নাই বাৰু, এইটো অফ কৰিলে। আমি বহুত আগতে এইটো বক্স লৈছিলোঁ। মেচিনখিনি এইখিনিত পতা হৈছে, এইখিনিত পাতি লৈছোঁ। হৰণ লগাইছোঁ এইফালে 4টা। এইফালেও চেম একেই আছে। প্ৰথমতে 1300, তাৰপিছত প্ৰথমতে 2600, তাৰপিছত আকৌ বোলে 1300 DX SP 800 আৰু এইটো SP 200, য'ত নেকি 100 ৱাটৰ স্পীকাৰ আছে। আৰু HFটো চাগে 50 ৱাটৰ HF এটা লাগি আছে। এটা দিয়া গৈছে। তো এইখন ফিল্ডতে খেলখন অনুষ্ঠিত কৰা হ'ব। তো আপোনালোকক মই
ৰাতিলৈ যিমানখিনি পাৰোঁ বাৰু আপোনালোকক ভিডিঅ' কৰি দেখাবলৈ চেষ্টা কৰিম আৰু আজি আপোনালোকে ভিডিঅ' কোৱালিটি আৰু চাউণ্ড কোৱালিটি কেনেকুৱা বা মোক কমেণ্ট কৰি জনাবচোন মই আপোনালোক যে মই কৈ আছিলোঁ যে এটা ভাল খবৰ তো মই এটা সৰুকৈ এটা আইফোন এটা লৈ দিলোঁ বাৰু তো আপোনালোকে আজি ভইচ কোৱালিটি বহুত বেছিয়ে ভাল পাব পাৰে তো গাইজ এইফালে কি লগাইছোঁ আপোনালোকক মই দেখাই দিওঁ ওপৰত এইটো ষ্টুডিঅ' মাষ্টাৰৰ কটলেছ প্ৰথমটো তাৰপিছত ছেকেণ্ডটো আছে NX অডিঅ'ৰ কটলেছ এইটো তো তলত এইখন ক্ৰছ অভাৰ টাৰ্বো অডিঅ'ৰ এইটো তলত 1 কিলো ষ্টেবিলাইজাৰ আপোনালোকে দেখিছে আৰু 1 কিলো তলৰ ষ্টেবিলাইজাৰটোৰ তলত যিটো এম্প্লিফায়াৰ আছে সেইটো হৈছে SSA 5000ৰ যিটো নেকি 1500ৰ এম্প্লিফায়াৰ হয় আৰু তাৰে তলত 5 কিলো ষ্টেবিলাইজাৰটো ৰখা হৈছে তো এইফালে এইটো হৈছে ষ্টেবিলাইজাৰ এইটো 10 কিলো ষ্টেবিলাইজাৰ এইটো ডাচিৰ তো আপোনালোকে দেখিছে যোৱা ভিডিঅ'ত তাৰপিছত এইফালে হৰাণ লগাইছোঁ এইটোত 160ৰ এইটো 1000 হয় এইটো 1000 RS হয় এইটোতো হৰাণ আছে 4টা লগাইছোঁ আৰু 160টো 3টা লগাইছোঁ তো এইটো এম্প্লিফায়াৰ হৈছে 7000 এইটো ডাবল ল' লগাইছোঁ 2600 এইটো LXA 2400 এইটো টপ বাজি আছে আৰু এইটো তলৰ এইটো LXA 4500 এইটোত 1300 DX জোৰ বাজি আছে তো গাইজ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু অলপ পিছতে চাউণ্ড চেক কৰিম তো ডিজিৰ কানেকশ্যনটো দিলেই আমি চাউণ্ড চেকটো কৰিম তো আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু ৰাতি সংগীত অনুষ্ঠান আছে আপোনালোক মই সংগীত অনুষ্ঠানৰো যিমান পাৰোঁ বাৰু ভিডিঅ' দেখাবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু লাইকটো কৰি দিব গাইজ বৰ্ণই ছিনিয়ৰ ছেকেণ্ডাৰী স্কুলৰ অধ্যক্ষ অসুৰা নিবাসী তবিবৰ ৰহমান তেখেতকো এখনি ফুলাম গামোচা আৰু এটি জাপিৰে সম্বৰ্ধনা জ্ঞাপন কৰিব शुभ आशीष मांगे गाहे तव जय गाथा जन गण मंगलदायक जय हे তো গাইজ আপোনালোকে আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে মোক কমেণ্ট কৰিব তো চাউণ্ড কোৱালিটি কেনেকুৱা পাইছে পিকচাৰ কোৱালিটি কেনেকুৱা পাইছে মোক কমেণ্ট কৰিব আৰু আজি প্ৰথম দিন বাৰু ইয়াত আৰু 2 দিন আছে ছেমিফাইনেল ছেকেণ্ডখন আছে আৰু ফাইনেলখন আছে সেই দুইখনৰো ভিডিঅ' যদি বনাব লাগে আপোনালোকে তলত কমেণ্ট কৰিবচোন যদি আপোনালোকে কমেণ্ট কৰি দিয়ে বাৰু মই 2 দিনৰ খেলখনৰ ভিডিঅ' কৰিম তো আপোনালোকে যদিহে আপোনালোকক বাকী 2খন খেলৰ ভিডিঅ' দিব লাগে তেনেহ'লে আপোনালোকে তলত মোক কমেণ্ট কৰিব মই দিবলৈ চেষ্টা কৰিম তো গাইজ আজিলৈ ইমানে আকৌ লগ পাম এটি নতুন ভিডিঅ'ৰ সৈতে এটি নতুন ঠাইত তো আজিলৈ ইমানে ধন্যবাদ জয় আই অসম